আনলক 3 পিছত সেপ্টেম্বৰৰ পৰা ৰাজ্যত খুলিব বিদ্যালয় কিন্তু তাৰ আগতে শিক্ষকসকলে বাধ্যতামূলক কৰিব লাগিব কোভিড টেষ্ট এই নিৰ্দেশনা মন্ত্ৰী হিমন্ত বিশ্ব শর্মাৰ এই নিৰ্দেশনাৰ পিছত কোভিড টেষ্টৰ কেন্দ্ৰৰ সামগ্ৰিক পৰিস্থিতি কি চাওক আমাৰ এক প্ৰতিবেদন শিক্ষক সমাজে লজ্জাবিত কৰা এক দৃশ্য সাধাৰণ লোকক বাদেই দিয়ক আনকি শিক্ষক সমাজে ভংগ কৰিলে চৰকাৰী নিৰ্দেশনা পাহৰিলে কৰোনা সংক্ৰমণৰ প্ৰতি লক্ষ্য ৰাখি চৰকাৰে দিয়া সামাজিক দূৰত্ব নিৰ্দেশনাৰ কথা কোনো সামাজিক ব্যৱধান নামনাকে কোভিড টেষ্টৰ বাবে গুট খাইছে এই শিক্ষকসকল মন কৰক হুজাই আব্দুল হাসিব উচ্চ মাধ্যমিক বালিকা বিদ্যালয়ৰ এই দৃশ্যলৈ বিদ্যালয়ৰ চৌদিশে কোনো সামাজিক ব্যৱধান নথকাকৈ কোভিড টেষ্ট কৰাবলৈ উপস্থিত হৈছে শিক্ষক সমাজ কিন্তু স্বাস্থ্য বিভাগৰ এই কোভিড কেন্দ্ৰত প্ৰতিদিনে 200 জন লোকৰহে কোভিড টেষ্ট কৰিব পৰাৰ ব্যৱস্থা আছে যাৰ কাৰণে উদ্ভাৱন হৈছে এই পৰিস্থিতিৰ একাংশ শিক্ষকে 3-4 দিন ধৰি ঘূৰি ফুৰিও কৰিব পৰা নাই কোভিড টেষ্ট শিক্ষক সমাজৰ আহ্বান কোভিড পৰীক্ষাৰ বাবে মুকলি কৰা আৰু কেইবাটাও কোভিড পৰীক্ষা কেন্দ্ৰ কোভিড টেষ্টৰ কাৰণে মাতা হৈছে আৰু দেখা গৈছে কোনো স্বাস্থ্যৰ সামাজিক দূৰত্ব ব্যৱধান নাই এই ক্ষেত্ৰত আপোনালোকে যিহেতু এজন শিক্ষক কি বুলি নিয়ম বান্ধি দিছে গতিকে সেইটো হিচাপে আমি সকলোৱে মানে সামাজিক দায়বদ্ধতা আমাৰ শিক্ষকসকলৰ সামাজিক এটা দায়বদ্ধতা আছে বুলি মই ভাবোঁ সেইকাৰণে এইটো সামাজিক দূৰত্ব এইটো মানি চলিব লাগে কিন্তু সেইটো দেখা পালোঁ তাত মানে যিকোনো কাৰণে মানে শিক্ষকসকলে আমাৰ তাত শাৰী পাতি সামাজিক সেইটো দূৰত্বটো মেইনটেইন কৰিব পৰা নাই আৰু এইটো মানে আমাৰ প্ৰশাসনৰ তৰফৰ পৰা যদি ইয়াত মানে পুলিচ বা হেৰি যদি ইয়াত যদি ডিপ্লয় কৰিব পাৰিলেহেঁতেন ইয়াত ৰাখিব পাৰিলেহেঁতেন যিহেতু কিছুমান দেখা গৈছে শিক্ষকসকল আতংকিত হৈছে যে কোভিড টেষ্ট যিটো আজি লাষ্ট সীমা আজি লাষ্ট ডে কিহৰ কাৰণে ডেটটো বঢ়াব লাগিছিল নেকি আপোনালোকৰ মতে কি মোৰ মতে সময়টো বঢ়াব লাগে কাৰণ কি মানে আমাৰ হোজাই মানে টোটেল হোজাই ডিষ্ট্ৰিক্টৰ ভিতৰত মানে যিটো হোজাই চেণ্টাৰ আছে তাৰমানে এটা চেণ্টাৰৰ শিক্ষক বহুত আছে গতিকে মোৰ মতে মানে ডেটটো এক্সটেণ্ড কৰি দিব লাগে আৰু কমচে কম মানে দুদিনমান বঢ়াই দিলে তেতিয়া মানে গোটেইটো কাভাৰ হ'ব যেন তোমাৰ আৰু কি আহ্বান জনাব চৰকাৰক